Hello friends, কি খবৰ মই অন্যটি ভিডিঅলৈ আপোনাক স্বাগতম জনাইছো মই আজি লৈছো আপোনাকৰ মাজলৈ মই নিজে স্কিন পেইণ্টিং কৰা কাপোৰ কেইযোৰমান একেটা ডিজাইনে হয় ফুলটো একেটা ডিজাইনকে মই কেইযোৰত ছযোৰ সাতযোৰমানত কৰিছোঁ কালাৰটো বেলেগ দিছোঁ এইটো কালাৰটো দুটা দি দিছে কেনেকেনো কৰিলোঁ এইকেইযোৰ কাপোৰ আপোনালোকক এযোৰ কৰি দেখাম বাৰু গোটেইকেইযোৰ কৰি নেদেখাওঁ কাৰণ একেটা ডিজাইনে হয় একেপাহ ফুলেই হয় কালাৰটোহে বেলেগ হয় সেইবাবে এইকেইযোৰ মোৰ অৰ্ডাৰ আছিলে কাপোৰ কটনৰ হয় গোটেইকেইযোৰ ভিডিঅ' যদি ভাল লাগিলে কমেণ্ট কৰি জনাব
আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। নহ'লে বাই বাই।